হ্যালো ওকে দুজন মানে মোক সি আছে যে মোর এডমিট কার্ড উলওয়া নাই আর কেজন মানে এইটুকু কে আছে যে মোর এডমিট কার্ড অল্প ভুল হয়ে আছে সো তো তো মানে আনসার ডাউট কিন্তু কথা হল যে এনেকা প্রবলেম কেনবাকে আর কেজন মান হয়েছে নাকি আর যদি এই প্রবলেমটা ফেস হলে ইউ হ্যাভ অনলি ওয়ান সলিউশন আন্ড ড্যাট ইজ হেল্পলাইন নাম্বার অলর যে হেল্পলাইন নাম্বার এভেলেবল আছিল ইমেইলত বা যদি আমি চাব যাওঁ সেই যে মেছেজ আহিছিল সেইটো মেছেজ পৰ্চনত যদি টেক্স মেছেজত যিটো ফোন নম্বৰ দিয়া হৈছিল সেই ফোন নাম্বাৰটোত ইমিডিয়েটলি কণ্টেক্ট কৰক কাৰণ তেওঁলোকে এনেকুৱা এনেকুৱা এটা অপশ্যন এট প্ৰেজেণ্ট যিটো ফাইনেল অপচন হয় আমাৰ কাৰণে কাৰণ আমাৰ ওচৰত ছেকেণ্ডেৰী অপচন বেলেগ একো নাই হয় আৰু এটা পৰচন আছে কি ইটি ডি চিত যাব লাগিব ই টি ডি চি বা ই আৰ ডিপাৰ্টমেণ্টত এবাৰ গৈ ডেফিনেটলি কণ্টেক্ট কৰক কাৰণ বিফৰ এক্সাম যদি এইবোৰ প্ৰব্লেম চ'লভ নকৰে তেতিয়াহ'লে এক্সাম দিবতো নাপাবই একচুৱেলি কি হয় কেতিয়াবা যিটো আমাৰ এডমিট কাৰ্ডৰ ইছ্যু কৰে ন ইউজাৰ নেম খুব এটা মেচ কৰি নাথাকে চ' ইউজাৰ নেম আমি যিধৰণে বিচাৰি থাকোঁ আৰু তেওঁলোকে যিধৰণে আপলোড কৰি থৈছে চ' দুই দুইটা যেতিয়া মেচ নকৰে তেতিয়া আমি ৰেকৰ্ডটো নাপাওঁ ছ' সেইটো বাৰু আমাৰো ভুল নহয় তেওঁলোকৰো ভুল নহয় ত' সেই কথাটো মেনুৱেলি গৈ চেক কৰাটো বেছি ভাল হ'ব ছ' মোৰ পাৰ্চনেল ছাজেচন এইটোৱে থাকিল যে ই আৰপাৰ্টমেণ্টত যাওক গৈ কণ্টেক্ট কৰক ইনকেচ যদি দুলীয়াজানত নাথাকে তেতিয়াহ'লে হেল্পলাইন নাম্বাৰত কণ্টেক্ট কৰক তেওঁলোকে জেনেৰেলি এবাৰতে ৰিচিভ নকৰে চ' বেটাৰ দুবাৰমান ফোন কৰক কাৰণ এতিয়া উপায়টো নাই কাৰণ বিফৰ এক্সাম আমি গোটেইখিনি চল্ভ কৰিব লাগে ছ' এই ভিডিঅ'টোত মই একজেক্টলি এইখিনিয়ে ক'বলৈ খুজিম আৰু যদি কিবা কুৱেশ্যন আছে কিবা যদি আৰু কিবা ক'বলগীয়া কথা যদি আছে তেতিয়াহ'লে কমেণ্টত জনাওক আৰু বহুতবাৰ ক'লোঁ ফুল বেগ ভিজিট কৰক এক্টিভিটি পেজত এক্টিভেট হওক কাৰণ ফেচবুকত আমি ফিড বহুত আপলোড কৰোঁ হা প'ষ্ট ধেৰ কিবাকিবি দি থাকোঁ ঠিক তেনেকৈ ফুল বেগতো মই সেইধৰণেই প্ৰিপেয়াৰ কৰিছোঁ য'ত আমাৰ ফিল্ডছ হিচাপে আমি অকল কুৱেশ্যনহে শ্বেয়াৰ কৰোঁ আৰু সেইখিনি এম চিকৈ খুবেই ইম্পৰ্টেণ্ট নহয় জানো চ' আহক তাতে একেলগত মিলি চবেই ছ'লভ কৰোঁ থেংক ইউ ভেৰি মাছ আকৌ লগ পাম নেক্সট ভিডিঅ'ত টিল দেন বেষ্ট অফ লাক গুড লাক গুড নাইট